ভিন্ন প্ৰান্তৰ লগতে বজালীৰ পাঠশালাটো বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতি শ্ৰদ্ধাঞ্জলি অৰ্পণেৰে মহান শিল্পীজনৰ আদৰ্শক স্মৰণ কৰিলে। কচুপাটত সৈনিক বিষ্ণুপ্ৰসাদ ৰাভাৰ চিত্ৰ অংকন কৰি স্মৰণ কৰিলে শিল্পীগৰাকীক। কলাগুৰু আৰ্ট একাডেমীৰ শিক্ষক চিত্ৰশিল্পী প্ৰণৱ তহবিলদাৰে এনে ব্যতিক্ৰমী কাৰ্যেৰে মহান শিল্পীগৰাকীক স্মৰণ কৰাৰ কাৰ্যই পুলকিত কৰিছে সকলোকে। কৰোণা মহামাৰীৰ মাজতে চৰকাৰী নীতি নিয়মৰ মাজেৰে কলাগুৰু আৰ্ট একাডেমীৰ প্ৰাংগণত বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰে কলাগুৰু একাডেমীৰ সঞ্চালক মৃন্ময় পাঠকে। বন্তি প্ৰজ্বলন কৰে শিক্ষক স্বপ্নদীপ খাটনিয়াৰ আৰু নয়ন চৌধুৰীয়ে। বিষ্ণুপ্ৰসাদ ৰাভাৰ বিষয়ে উপস্থিত ছাত্ৰ ছাত্ৰীক বহলাই কয় কলাগুৰু ডান্স একাডেমীৰ অধ্যক্ষা মুন্মী ভৰালীয়ে। বিভিন্ন প্ৰান্তৰ লগতে বজালীৰ পাঠশালাতো বিষ্ণুপ্ৰসাদ ৰাভাৰ প্ৰতি অভিনৱ শ্ৰদ্ধাঞ্জলি। বিশেষ দিনটোত কলাগুৰুক স্মৰণ কৰি কচুপাটত সৈনিক শিল্পী বিষ্ণুপ্ৰসাদ ৰাভাৰ চিত্ৰ অংকন কৰিলে কলাগুৰু আৰ্ট একাডেমীৰ ছবি শিক্ষক প্ৰণৱ তহবিলদাৰে। তাৰ লগতে বজালীৰ যুৱ সমাজৰ অগ্ৰণী স্বেচ্ছাসেৱী অনুষ্ঠান ইউথছ অফ পাঠশালা ক্লাবৰ তৰফৰ পৰাও বজালী জিলাৰ শিল্পকৰ্মৰ লগত জড়িত জ্যেষ্ঠ শিল্পীসকলক সম্বৰ্ধনা জনোৱা হয়। বজালীৰ জ্যেষ্ঠ সংগীত শিল্পী দশৰথ দাস, বিশিষ্ট লোকগীতৰ শিল্পী বসন্ত পাটগিৰি, চিত্ৰশিল্পী হাৰুণ আলী, ভায়লিন বাদক দীপক বৰুৱাৰ লগতে দেৱদাসী সাধক গিৰিশ চন্দ্ৰ তালুকদাৰ, বিশেষভাৱে সক্ষম শিল্পী বীৰেণ দাসৰ ঘৰে ঘৰে গৈ গামোচা মানপত্ৰ কলমেৰে সম্বৰ্ধনা জনোৱা হয়। বিশেষ সম্বৰ্ধনা অনুষ্ঠানটোত উপস্থিত থাকে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ যুটীয়া সম্পাদক তথা বিশিষ্ট সমাজকৰ্মী ইউথছ অফ পাঠশালা ক্লাবৰ মুখ্য উপদেষ্টা মৃণাল তালুকদাৰ, সভাপতি যিশুমণি দাস, সাধাৰণ সম্পাদক চিন্ময় পাটগিৰি, সদস্য ভৃগুৰাজ পাটগিৰি, অংকুৰ জ্যোতি, বিশ্বজিৎ ৰয়, জিন্তু পাটগিৰি, নিতুপনৰ লগতে ক্লাবৰ সদস্যসকল। সকলোৰে সহায় সহযোগ আৰু উপস্থিতিয়ে অনুষ্ঠানটোত সাফল্য মণ্ডিত কৰে। আজি এই বিষ্ণু ৰাভাৰ মৃত্যু দিৱসত, ৰাভা দিৱসৰ দিনাই ইউথ পাঠশালাৰ যি সংস্থা আছে তেখেতসকলৰ লগত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ফালৰ পৰা মই আমি বিশিষ্ট সাতজন সংগীত শিল্পী আৰু সংগীত সাধকক আমি সম্বৰ্ধনা আৰু মানপত্ৰ তেখেতক সম্বৰ্ধনা কৰিছোঁ। আৰু তেওঁলোকে ইউথ যি পাঠশালা সংস্থাটো আছে তেখেতসকলে আশীৰ্বাদ বিচাৰিছে, লগতে আহি থকা যি সময় আছে সেই সময়ত নতুন প্ৰজন্মক বিষ্ণু ৰাভা হওক বা জ্যোতিপ্ৰসাদ হওক বা ভূপেন হাজৰিকাৰ আদৰ্শৰে আদৰ্শলম্বী হৈ তেখেতসকলে যাতে অসমীয়া বৃহত্তৰ অসমীয়া জাতি গঠনৰ স্বাৰ্থত এটা দৃঢ় পদক্ষেপ বা ভূমিকা গ্ৰহণ কৰে তাৰ কাৰণে এই উৎসাহ তেওঁলোকলৈ বা এই পৰিকল্পনা লৈছে। গতিকে আমি তেখেতসকলক আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ, লগতে যি সম্বন্ধিত ব্যক্তিসকল আছে তেখেতক মই আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। বজালীৰ পৰা ৰমিজ আলীৰ ৰিপৰ্ট, নিউজ ষ্টাৰ 7।